জয় হিন্দ দোস্তো, গুড মৰ্ণিং এভৰিওৱান। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই, তো ভগৱানৰ কৃপাত আৰু আপোনালোকৰ আশীৰ্বাদত মোৰো ভালেই। আজি হৈছে শনিবাৰ, তো আজি আমাৰ ফৰেষ্ট গাৰ্ডৰ ল'ৰাবিলাকৰ 5 কিলোমিটাৰ ৰানিং আছে, তো সিহঁতক আজি বাহিৰলৈ লৈ যোৱা হ'ব। আপোনালোককো দেখাওঁ বাহিৰত কেনেকৈ দৌৰাবলৈ নিয়ে, কি কৰে। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো আহক দেৰি নকৰি তেতিয়াহ'লে ভিডিঅ'টো পৰৱৰ্তী অংশলৈ যাওঁ। এতিয়া ৰাতিপুৱা 5টা বাজিছে, তো আহি ফিল্ড পালোহি। আৰু ইপিনে টিকেটবিলাক বনাই থকা আছে, যিহেতু চেষ্ট নাম্বাৰ এতিয়ালৈকে বনোৱা হোৱা নাই। তো এইবিলাক ল'ৰাবিলাকক এটা এটা দি দিয়া হ'ব, আকৌ ঘূৰি আহি মানে এই টিকেটবিলাকত নাম্বাৰ লিখি দিয়া হ'ব, আৰু এই টিকেটবিলাক আহি আকৌ হাতত জমা দিব লাগিব। আৰু এইফালে আমাৰ BMI পাৰ্টি পুৰা প্ৰেক্টিছ কৰি আছে। আমাৰ যিহেতু ডিজিপি ছাৰৰ নিৰ্দেশ মৰ্মে পেটুৱা পুলিচ কমাব লাগে, তো তেওঁলোকে ফিজিকেলটো মেইনটেনেঞ্চ কৰি আছে এনেকৈ ৰাতিপুৱা। তো এতিয়া আমাৰ কুপনবিলাকত নাম্বাৰিং কৰা হৈ গ'ল, এতিয়া ল'ৰাবিলাকক বাহিৰলৈ যাবলৈ দিয়া হৈছে। তো তেওঁলোকে খোজকাঢ়ি গৈ আছে, তাৰপিছতে তেওঁলোকৰ 5 কিলোমিটাৰ ৰানিংটো শুৰু হ'ব। এতিয়া আমাৰ গেটৰ সন্মুখৰ শিৱ মন্দিৰত সেৱা কৰি লৈছে ল'ৰাবিলাকে, যাতে একো হানিমিঘিনি নহয়। তো এতিয়া 5 কিলোমিটাৰ ৰানিংটো ইয়াৰ পৰা আমাৰ আৰম্ভ হ'ব, আমাৰ গেটৰ পৰা আৰম্ভ হ'ব। তাৰপিছত আপোনালোকক দেখাই থাকিম, দৌৰি থাকোঁতে অলপ দেখাম, ভাল লাগিব, চাই থাকিব আপোনালোকে। ল'ৰাখিনি ওলাইছে যে এটা ব্ৰিফিং কৰি আছে, সিহঁতৰ 5 কিলোমিটাৰ যিহেতু দৌৰিব গোটেইখিনি সকলোকে বুজাই থকা হৈছে, ৰেডি হৈছে আৰু। তো এয়া ল'ৰাবিলাক দৌৰি আছে, তো মই বাইকত উঠি ল'লোঁ ধুনীয়াকৈ, মাজে মাজে ভিডিঅ' কৰি দেখাই থাকিম। এপিনে আমাৰ 5 কিলোমিটাৰ আগত আমাৰ ছাৰহঁতে কুপন লৈ ৰখি আছে, তাৰপৰা আকৌ বেলেগ এটা কালাৰৰ কুপন আনিব লাগিব। এইপিনে ল'ৰাবিলাক কিছুমান ব্ৰেক হৈ ঘূৰি আহিলেই, তো টিকেট দিয়া জেগাটো আপোনালোকক দেখাই আছোঁগৈ কেনেকৈ টিকেট দিয়ে কি কৰে। এইপিনে আহি এয়া ছাৰহঁতে টিকেট দি আছে, ইয়াৰ পৰা আকৌ নাম্বাৰিং, টিকেটৰ নাম্বাৰিং কৰা থাকে, এইবিলাক লৈ মেলি আকৌ তাত জমা দিব লাগিব আমাৰ গেটত। বঢ়িয়া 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 বঢ়িয়া, পটাপট ল পটাপট ল, টাইম বেছি নাই।
তো এতিয়া আমি আকৌ হেডকোয়ার্টারলৈ যাওঁগৈ, তো তাত গৈ দেখাওঁগৈ কেনেকৈ টিকেটবিলাক লয় কি কৰে। এনেকৈ দুই দুই আহি টিকেট দিব লাগিব আৰু তেওঁলোকৰ নাম্বাৰবিলাক কৈ থাকিব আৰু ইপিনে ষ্টপ ৱাটছত টাইমটো চাই আছে, তো টাইমবিলাক লিখি লিখি যাব, এণ্ট্ৰি কৰি গৈ থাকিব। তো এতিয়া ভিতৰৰ পৰিৱেশটো দেখাওঁ কি কৰি আছে। এইবিলাক ল'ৰাবিলাক দৌৰি আহিছে, দৌৰি আহি অলপ ইয়াত বহিছে, ভাগৰ মাৰিছে এইবিলাক ল'ৰাবিলাক। জোৰে জোৰে ধৰা স্পীড দে। ল'ৰাবিলাকে আহি পাই গ'লহি গোটেইসোপা, এতিয়া অলপ বহিছে ৰেষ্ট কৰিছে, তাৰপিছত এওঁলোকৰ ব্ৰেকফাষ্ট আছে, সেইটো দেখাম আপোনালোকক। আমাৰ DMI পাৰ্টি ব্যায়াম কৰি আছে পেটৰ চৰ্বি কমাবৰ কাৰণে, অলপ দেখাই দিওঁ আপোনালোকক। দৌৰি অহাৰ পিছত সিহঁতৰ চাহ পৰ্ব হৈছে, এতিয়া চাহ খাই ল'ব। চাহ খোৱাৰ পিছত আকৌ সিহঁতৰ পেট আকৌ আৰম্ভ হৈ যাব। তো যিহেতু আজি শনিবাৰ, এটা এটা বেলা পেৰিয়ড হয়, পিছৰ বেলাটো মানে কাম জাৰি হয়, তেতিয়া ল'ৰাখিনি এতিয়া কাম জাৰি কৰিব, তাৰ কাৰণে এতিয়া ঘণ্টি হ'ব, এওঁলোকক মানে কামবিলাক ভাগ কৰি দিয়া হ'ব, তাৰপিছত তেওঁলোকে কামবিলাক ভালদৰে কৰিব। হাথিয়াৰবিলাক দেখাই দিছোঁ ৰ'ব আপোনালোকক, কি কি হাথিয়াৰ দিয়ে আমাক। তো এতিয়া নিজৰ নিজৰ পচন্দৰ হাথিয়াৰবিলাক বাছি লৈছে আৰু এইমতে এতিয়া কাম কৰিবলৈ যাব। তো কাম কৰাবিলাকো আপোনালোকক অলপ অলপ দেখাই দিম। তো আমাৰ ফৌজৰ ল'ৰাবিলাকে মানে কোৰ মৰা, হাবি কটা, ঘৰ লিপাই কৰা, খানা বনোৱা, কাপোৰ ধোৱা, এভৰিথিং কাম, ইস্ত্ৰি কৰা, তো বিভিন্ন ধৰণৰ কাম এইবিলাক কৰিবই লাগিব আমাৰ। আমাৰ ডিফেন্সৰ লাইনটো বৰ কঠিন, সকলো মানুহে ডিফেন্সত কৰিব নোৱাৰে, আৰু এই খাকী পোছাকযোৰ পিন্ধিবলৈও বহুত কষ্ট কৰিব লাগিব, ত্যাগ কৰিব লাগিব। তো এইবিলাক লিপাই কৰি আছে এইপিনে। তো ভিডিঅ'টো আজি বেছি দীঘলীয়া নকৰোঁ, তো আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু মাজে মাজে ভিডিঅ' দি থাকিম তো সময় সুবিধা উলিয়াই। তো আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুন কোনোবা চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি দিব, যাতে মই আৰু কিবা ভিডিঅ' বনালে পাই থাকে। ধন্যবাদ, জয় হিন্দ, জয় অসম।